বজাৰলৈ আপুনি এতিয়া যাবই নোৱাৰে। যতে হাত দিয়ে তাতে আপোনাৰ যেন হাতেই পুৰি যাব। গেলামালৰ দোকানৰ পৰা পাচলিলৈকে আনকি পেকেজিং আইটেমলৈকে সকলোতেই কেৱল দাম বৃদ্ধি হৈ গৈয়ে আছে। কিন্তু আচৰিত কথা, খাৰুপেটীয়া দলকাউত পানীৰ দৰত বিক্ৰী হৈছে পাচলি। কিন্তু সেই একেই পাচলিৰ দাম গুৱাহাটীত কোনে বাৰু 4-5 গুণ 6 গুণ কৰিছে? গুৱাহাটী 3খন বজাৰ, উলুবাৰী, বেলতলা আৰু গণেশগুৰি। আমাৰ 3জন সাংবাদিকক্ৰমে হেপী বৰা, অচিন্ত পতংগীয়া আৰু বিচিত্ৰ ৰাজবংশী উপস্থিত হ'ল এই 3খন বজাৰত। বিজেপিৰ মতে দাম বঢ়াই নাই, কিন্তু আমাৰ সাংবাদিকে কি দেখিলে? প্ৰথমতে আহোঁ আলুৰ দামলৈ। দলগাঁৱত মাত্ৰ 10 টকা, উলুবাৰী বজাৰত 25 টকা, বেলতলা বজাৰত 30 টকা আৰু গণেশগুৰি বজাৰত 30-35 টকা। আলু পিঁয়াজ আজি 25 টকাকে বিকি আছো কিলো, বাঢ়িলে আলু 30 টকা, পিঁয়াজো 30। আৰু বাকী চব্জিৰ দাম? বাকী চব্জি গাজৰ 20 টকা, আমাৰ ইয়াত চাওক এতিয়া 3-4 টকা কিলো কিনি আছে। ইয়াতে দালালৰ পৰা লৈ আপুনি মহানগৰীত চাই থাকক, তাত যাই মানে 80-100 টকা কেজি কিনিব লাগে কফিটো। এবাৰ আহোঁ জাতীয় ফল নেমুৰ প্ৰসংগলৈ। দলগাঁৱত 1 কিলো নেমুৰ দাম 40 টকা আৰু আমাৰ উলুবাৰী, গণেশগুৰি আৰু বেলতলাত এটা নেমুৰ দামেই এতিয়া 10 টকা। 60-70 নেমু 10 টকা এটা। ফুলকবি, ফুলকবি 80, বিলাহী 40, বিন 80 টকা কিলো, নেমু আপোনাৰ 10 টকা পিচ। দলগাঁৱত ফুলকবি 30 টকা, উলুবাৰীত 60 টকা, গণেশগুৰিত 80 টকা, বেলতলাত 80 টকা। দলগাঁৱত তিতাকেৰেলা 30 টকা, উলুবাৰীত 60 টকা, গণেশগুৰিত 80 টকা, বেলতলাত 80 টকা। দলগাঁৱত জিকা মাত্ৰ 20 টকা, উলুবাৰীত 60 টকা, গণেশগুৰিত 60 টকা, বেলতলাত 80 টকা। বাকী পাচলিসমূহৰ দামো আমি একাদ্ৰিক্ৰমে শুনাই গৈছোঁ। গুৱাহাটীৰ দাম মানে আপোনাৰ ৰাস্তাত পুলিচে ধৰে, মাল অলপ বেছিকৈ আনিলে পুলিচে ধৰে, ইফালে বজাৰত দালাল গিলাই খাই দিয়ে। এই ভাত কেৰেলা কৈ আছে 120 টকা কেজি। দাম সব দাম বাঢ়িছে অৱশ্যেই হয়, কিন্তু আমাৰতো ইনকামটো ফিক্সড, আমাৰতো দৰমহা নাবাঢ়ে নহয় প্ৰতি মাহ। লগতে দাম বৃদ্ধি পালে মিঠাতেলৰ। প্ৰতি পেকেট বিস্কিটৰ দাম বৃদ্ধি হ'ল 5-10 টকালৈ। বিকাজী ভুজিয়াৰ দামো বাঢ়িল 5 টকাকৈ। চাৰ্ফৰ দাম বৃদ্ধি হ'ল 5 টকাকৈ। দিনত আৰু ভাড়া মানে 1-2 টকাকৈ বাঢ়ি আছে, কিন্তু ভাড়া আৰম্ভ হৈ গৈছে বুলি ক'ব পৰা যায় আৰু। 8-10 টকা লিটাৰ বাঢ়িছে, 5-10 টকা চব সেইফালে এফালে হৈ থাকে না। বিকাজী ভুজিয়া ৰখা বন্ধ কৰিলোঁ দাম বাঢ়াৰ কাৰণে। পিছে এই দামৰ কথা সুধিলেই বিজেপি নেতা মন্ত্ৰীৰ চকুত কেতেৰেক পৰে। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।